Moskar Swagotom Janaiso, Apunisa said, Druto Hongbat, Studio Magitashri. Bangladeshot Rath Yatra Majote Bhoyankar Ghotona, Bogurar, Palpara Rath Yatra Majote Bidyut Sprishto Hoy Sojon, Bhoktor Mrityu Bidyut Sprishto Hoy Gurutorbhabe Ahoto Pray Ortohotadhik Yatra Somoyote Usok Himota Sompanno, Bidyut Poribahi Taror Sporsho Loi Ohar Loge Loge Joli Uthisile Rathkhon. Aji Osom Manipurolo Ahibo Congress Sangsad Rahul Gandhi, Pua 9 Bajat, Silchar Biman Bandarot Uposthit Hobo Rahul Gandhi, Silchar Biman Bandarot Pora Manipur Himantoloi Jabo Rahul Gandhi, Juribamor Bhuktobhogir Ashroy Hibirot Poridorshon Koribo, Manipurar Rajyopalok Sakkhat Koribo Rahul Gandhiye. Zimbabwe বিৰুদ্ধে ভাৰতৰ বৃহৎ জয় টিম ইণ্ডিয়াৰ বেটিং বিক্ৰমত ধৰা খাই জিম্বাবৱে টি-20 প্ৰথমখন আন্তৰাষ্ট্ৰীয় মেচত পৰাজয়ৰ পুতক তুলিলে ভাৰতে দ্বিতীয় মেচত বেটিং কৰা সুযোগ অৱশ্যে নাপালে ৰিয়ান পৰাগে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনৰ প্ৰাৰ্থিত্বক লৈ দুভাগত বিভক্ত হৈছে ডেমক্ৰেটিক দলৰ নেতাসকলে কাংখয় বাইডেনক পুনৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে বিচাৰিছে হৰ সংখ্যকে ইয়াৰ কিন্তু বিৰোধ কৰিছে Hemansori Montre Hobar Homproharan Homporke, Solitoka Hokolo Jolpona Kolponar Homapti, Kyon Humbare Abili, Saretini Bojat, Hemansori, Montre Hobar, Homproharan Kajahusi, Onusito Hobo, Birsa Mondopot, Onusito Hobolokia, a Hopogon Kajahusi Babe, Raj Pobonor, Torafor Brown Mudan, John Mahuse. Hukakul Poribikor Majo, Jutinokor, Hobanipur, Shamnokor, Rajahos, Mohana, Hekrito, Hompon, Holkon, and Yobinashor, Jila Prohakon, Aroki, Logote Porial or Pori Onsal Bakir posted Hekrito Hompon, Tinijonia, Pijanor, Tinidinia, Pijanor, Antod, Rajkor, Nola Dutar, who is Lovinashor Methodi. Rajabaki Banon, Kopokatokor Majote, Dispura, the idea for Borbus, Bitagraphical Islamor, Bitakabahot, Borbus, or Milito Poli, idea for Bitakakola, Bosahangari Korako, Tuluta Kormari, Bitagraphical College, Borbus, or Nohai Alusson or Babeheko, Trito, who is Bitakakol. বিধাকাবাহৰ এআইডিএফৰ গুৰুত্বপূৰ্ণ বৈঠক এআইডিএফৰ প্ৰধান বদৰদিন আজবলৰ উপস্থিতিত বৈঠক উপস্থিত থাকে এআইডিএফৰ আটাইকে গৰাকী বিধায়ক নিৰ্বাচনী পৰাজয়ৰ পিছতে দলৰ মাজত গুৰুত্বপূৰ্ণ বৈঠক অন্তকণ্ডল বিষয়টো আলোচনা ৰিয়ান পৰাগৰ দৰে ভাৰতীয় মহিলা দলৰ হৈ অভিষেক ঘটিল উইকেট কিপাৰ বেটছমেন উমা চেত্ৰী দক্ষিণ আফ্ৰিকাৰ হৈতে চলিত শৃংখলাৰ দ্বিতীয়খন টি-20 খেলৰ ষ্টাৰ্টিং লাইনআপত নাম অন্তৰ্ভুক্ত হ'ল উমা চেত্ৰী Zimbabwe বিৰুদ্ধে ভাৰতৰ বৃহৎ জয় টিম ইণ্ডিয়াৰ বেটিং বিক্ৰমত ধৰা খাই হল জিম্বাবৱে টি-20 প্ৰথমখন আন্তৰাষ্ট্ৰীয় মেচত পৰাজয়ৰ পুতক তুলিলে ভাৰতে দ্বিতীয়খন মেচত 1 ৰানত জয়লাভ কৰিছে টিম ইণ্ডিয়াই গপুৰত প্ৰায় 3.5 কোটি টকা জালিয়াতি আৰু প্ৰমোচনাৰে আত্মহত কৰি ৰঙাঘৰৰ আলোহী হৈছে নিৰ্মলা সাহ বাগিচাৰ পৰিচালক বাগিচাৰ মালিক পক্ষৰ অভিযোগৰ ভিত্তিত অভিযুক্ত পৰিচালক গৰাকীৰ লগতে তেওঁৰ ভাতৃক হেলেম আৰক্ষীয়ে আটক কৰিছে জেললৈ প্ৰেৰণ কৰিছে Hoja Kopilinoid ghoti lokhoton Kopilinoid gadhbolog holil homati ghotise eti kikurar hojar Jomuna sitot hongkhotito hoise ei ghotona sarijon bondhue Kopilir gadhboloi namisil tetiai hongkhotito ghotona gadhui thoka muhurtot Kopilinoid hutot uti jay kikurti Thekiajulir banakrantor majot Montri Ashok Singhal ban poristhitir buj lole Montrie Sitolmari Mora Belkhirit ban poristhitir buj luar logote eti ashroy hibirot thoka banakranto sokolo sahayor aashwas dise Montri Gorakiye Polakbarit, Banakranto, Hikur, Majot, Magic, Bus, Price, Olis, John, Hikuk, Banpani, Duh, Dudokar, Majotu, Kelhemani, Matomere, Bestokuroka, Hose, Sariu, Dike, Banor, Kobolo, Puri, Duh, John Tonat, Kokboka, as a Horbo Hatter and Banpini, Pitorize. At a Borhundile, Pabo, who for a smart, Guhati, Porosity, Borhundile, Polokate, Mohagor, Leporinato, which I Mohanokor, Hatter, Aspotot, Buehe, Bankor, Pani, Holjar, Folotin, Purbe, Jutinokor, Arun Mukta, Nolat, Puriti, Gusel, Konmani, Ubina, Sorkar. নেওচাকৈ গুৱাহাটীৰ কৃত্ৰিম মানে লোৱা ভয়ানক ৰূপৰ বিষয়তে বৰখনৰ বতৰত মহানগৰ বাকী ঘৰৰ পৰা বাহিৰলৈ নুলাবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা কৃত্ৰিম বান হোৱা অঞ্চলত ৰাইজক যাতায়াতৰ পৰা বিৰত থাকিবলৈ আহ্বান হৰলুমখৰ স্লুইজ গেট সন্দৰ্ভত নতুন চিন্তা চৰ্চা কৰিব চৰকাৰে গহপুৰৰ মৰণৰ মঠাৰি ভাঙি খেতি পথাৰ হুৰে হুৰে পানী হুমাইছে আউনিবাৰী মিকিৰ বৰাসুক অঞ্চলৰ মৰণৰ এটা মঠাৰি ভগাৰ ফলত কৃষকৰ সমস্যা আৰম্ভ হৈছে বিগত বৰ্ষ জিওবাগৰে নিৰ্মাণ কৰা হৈছিল ভগ্ন মঠাৰিটো পলাকবাৰীৰ বানাক্ৰান্ত শিশুৰ মাজত মেজিক বাছ বানাক্ৰান্ত শিশুসকলক মানসিক দিশৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰী সংগঠন মেজিক বাছ ইণ্ডিয়া ফাউণ্ডেচনে সমান্তৰালকৈ শিশুসকলক মেজিক বাছৰ ফলৰ পৰা শিক্ষা দানৰ ব্যৱস্থা কৰিছে কামৰূপ জিলাৰ পলাকবাৰী বিধানসভা সমষ্টিৰ নহিৰা গুইমাৰাৰ লোকসকলৰ ঘৰদুৱাৰ বানৰ কবলত বানপীড়িত লোকসকলৰ ওচৰতে থকা নহিৰা গুইমাৰা আঞ্চলিক হাইস্কুলত থকাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে মানৱসা বুলছবলৈ বৰপেটাত উপস্থিত ধুবুৰী সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন সেঙা সমষ্টিৰ ভাতকুছিত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ ল'লে সাংসদগৰাকীয়ে দ্বিতীয়টো বানৰ ভাতকুছি অঞ্চলত ৰাইজৰ ব্যাপক ক্ষতিৰ
কথা অবগত কৰিছে গাঁওবাসীয়ে। বৰপেটাৰ সিংহা সমষ্টিৰ ভাতকুচিকে ধৰি প্ৰায় পাঁচখন গাঁৱৰ লোকে যাতায়াত কৰা ভাতকুচিৰ মূল পথটো পকীকৰণ কৰিবলৈ সাংসদ ৰকিবুল হুছেইনক দাবী জনায়। ভাতকুচি, আগমন্দিয়া, টেকলাৰ বালা, গোপালপুৰ, মাজৰ গাঁও আদিকে ধৰি পাঁচখন গাঁৱৰ বাসিন্দাই যাতায়াত কৰা পথটো বছৰৰ প্ৰায় আঠটা মাহেই পানীৰ তলত থাকে। মাতৃৰ পৰা বিচ্ছিন্ন চাৰিটাকৈ কণ কণ হাতী পোৱালিক মাতৃত্বৰ মৰম চেনেহ দি লালন পালন কৰিছে মানাহৰ বনকৰ্মীয়ে। শেহতীয়াকৈ আয়নদীৰ কোবালভোটত উটি যোৱা কণমানি হাতী পোৱালিটোৰ সৈতে বিশ্বনাথ চাৰিআলি ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান বগামাটিত মাতৃৰ পৰা বিচ্ছিন্ন হাতী পোৱালিকেইটাও এতিয়া মানাহৰ আলহী হৈ আছে। বঙাইগাঁও জিলাৰ ঢলা গাঁৱৰ ভাটিপাৰাত অঘটন। ঘোগা নৈৰ সোঁতত শনিবাৰে নিশা উটি গ'ল এজন লোক। উটি যোৱা লোকজন ঢলা গাঁও ভাটিপাৰাৰ প্ৰকাশ বৰ্মন, বৰ্তমানলৈকে সন্ধানহীন। প্ৰকাশ বৰ্মন ঘটনাস্থলীত উপস্থিত। এছ চি আৰ এফ বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে। দুধনৈৰ লেলাত সন্ধানহীন হৈ থকা ৰোহিত ৰাভাৰ মৃতদেহ উদ্ধাৰ কৰিলে। এটা পুখুৰীৰ পৰা উদ্ধাৰ মৃতদেহ শনিবাৰে নিশা একেটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছিলে। ধীমান ৰাভাৰ মৃতদেহ ৰোহিত আৰু ধীমান একেলগে পুখুৰীত গা ধুবলৈ নামিছিল বুলি সন্দেহ। ৰাইজৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মনোত্তৰ পৰীক্ষাৰ বাবে। বানপানী শুকাল, তাৰপিছত নাচল নাথল অৱস্থা। এতিয়া নুমলীগড়ৰ বানাক্ৰান্ত। এইবাৰ বানৰ কোবাল সোঁতত উটি গ'ল নিকাৰী মিৰি লোকসকলৰ একমাত্ৰ পথছোৱা, যাৰ বাবে এতিয়া যাতায়াত বন্ধ হৈ থকাত ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে দুৰ্ভগীয়া লোকসকল। উপায়ন্তৰ হৈ নিজৰ কাঠিৰ ধনেই ভাঙি নিকাৰী অঞ্চলৰ ৰাইজে যাতায়াতৰ বাবে নিৰ্মাণ কৰিছে বাঁহৰ হাঁকো। এতিয়া সেই হাঁকুৰেই মৰণত হৰণ দি যাতায়াত কৰিবলগীয়া হৈছে। অঞ্চলটোৰ বাসিন্দাই অতি শীঘ্ৰে লোক নিৰ্মাণ বিভাগক পথবোৰ মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰি দিবলৈ দাবী তুলিছে ৰাইজে। এতিয়াও হ্ৰাস পোৱা নাই মহানগৰীৰ বিভিন্ন স্থানৰ কৃত্ৰিম বান। সৰুমটৰীয়া নন্দন পথত বৰ্তমানে একাঁঠু পৰ্যন্ত পানী। অইলৰ পাইপ লাইন বহুৱাৰ বাবে কৃত্ৰিম বানপানী হোৱা বুলি অভিযোগ ৰাইজৰ। কৃত্ৰিম বানত আবদ্ধ উত্তৰ গুৱাহাটীবাসী মধুপুৰৰ আৱাসীৰ ঘৰ চোতাল এতিয়া পানীৰ মাজত আবদ্ধ। বছৰৰ অধিক দিন পানীৰ মাজত আবদ্ধ হৈ থকাৰ বাবে মধুপুৰৰ আৱাসীসকলৰ মাজত দেখা দিছে নানাবিধ ৰোগীয়ে। কেৱল এয়াই নহয়, অঞ্চলটোৰ ঘৰ চোতাল সকলো পানী ডুব গৈ থকাত শৌচ প্ৰস্ৰাৱ কৰিবলৈ এতিয়া ভীষণ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে ৰাইজ। মৰাণৰ খোৱাং অঞ্চলত বানৰ প্ৰকোপ কমিলেও আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্দশা। ঘৰ বাৰী এতিয়া পানীৰ তলত থকা ওখ স্থান, মথাউৰি আৰু আশ্ৰয় শিবিৰত কটাবলগীয়া হৈছে বানাক্ৰান্তসকলে। বৃহত্তৰ খোৱাং অঞ্চলৰ তিনি ঠাইত বুঢ়ীদিহিং নদীৰ ৰিং বান্ধ ছিঙাৰ ফলত চেৰেপা ঘাটি, কাৱৈমাৰী, শিমলুগুৰি, চেনিমাৰী, গৰৈমাৰী, খলিহামাৰী, গেৰগেৰিকে ধৰি কেইবাখনো গাঁও বানৰ কবলত পৰিছে। চেৰেপা ঘাটি গাঁৱৰ ৰাইজে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত অস্থায়ীভাৱে ঘৰ সাজি আশ্ৰয় ল'বলগীয়া হৈছে। নুমলীগড়ৰ বানাক্ৰান্ত কাষৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীয়ে বোকাখাত জিলা শাখাৰ সহযোগত দেওবাৰে বান বিধ্বস্ত বোকাখাত সমষ্টিৰ কেইবাটাও অঞ্চলৰ প্ৰায় 270টা বানাক্ৰান্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী আৰু বস্ত্ৰ বিতৰণ কৰে। পথৰ দুৰৱস্থাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত ভীষণ অসুবিধাৰ সন্মুখীন হৈছে মহানগৰবাসী। পানীৰ পাইপ, গেছৰ পাইপ আদি বহুৱাই থকাৰ বাবে যিসমূহ ঠিকাদাৰী প্ৰতিষ্ঠান তেওঁলোকক দায়িত্ব দিয়া হৈছে তেওঁলোকে পাইপসমূহ ফুটাৰ পিছত গাঁত বা গাঁতৰ স্থানত কিন্তু মেৰামতি নকৰে অথবা উন্মুক্ত অৱস্থাতে পেলাই থৈ যায় গাঁত, যাৰ ফলত বহুকেইটা পথত দুৰ্ঘটনা বহুকেইটা সংঘটিত হৈছে। চাৰিটা দিনে এই বাঢ়নী পানীত পৰি তিনিটি শিশু কিশোৰীৰ অকাল মৃত্যু ঘটিছে। বানপানীয়ে যেন কাল হৈ নামিছে মৰিগাঁৱৰ কটহজাৰী অঞ্চলত। তিনি কিশোৰ কিশোৰীৰ অকাল মৃত্যুত অঞ্চলজুৰি শোকৰ ছাঁ। দুৰ্ভগীয়া পৰিয়ালকেইটা সান্ত্বনা দিবলৈ উপস্থিত হ'ল তিৱা সাহিত্য ভাৰশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী জীৱন চন্দ্ৰ, মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ। বৰক্ষেত্ৰীৰ চৰাঞ্চলত বানৰ সংহাৰী মূৰ্তি। বৰক্ষেত্ৰীৰ ভাঙামাৰী, কুৰিহামাৰী, শিয়ালমাৰী চৰটো বানৰ সংহাৰী মূৰ্তি। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীৰ ফলত জলমগ্ন বৰক্ষেত্ৰীৰ চৰাঞ্চল। বানৰ ফলত ওখ ঠাইত অস্থায়ী শিবিৰ স্থাপন কৰি গৰু, ম ছাগলীৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে বানপীড়িত পৰিয়ালে। বানৰ কবলত পৰা বৰক্ষেত্ৰীৰ চৰাঞ্চলৰ লোকসকলৰ মাজত পানী, খাদ্য, পশু খাদ্যৰ তীব্ৰ সংকটে দেখা দিছে। বান বিভীষিকাৰ মাজতে স্থানীয় বিজেপি নেতা সোণাবৰ আলীয়ে বানপীড়িতসকলৰ মাজত বিতৰণ কৰিছে চাউল, দাইল, চেনি, বিস্কুট, পানী ইত্যাদি কিছু সামগ্ৰী। কলিয়াবৰৰ প্ৰলয়ংকাৰী বানৰ হস্তটো দিন পূৰ্বতকৈ ক্ৰমাৎ হ্ৰাস পাইছে বান পৰিস্থিতি। সংহাৰী বানে তছ নছ কৰিছে 32খনকৈ গাঁও। এতিয়া শিবিৰতে দিন অতিবাহিত কৰিবলগীয়া হৈছে বানাক্ৰান্ত। বানাক্ৰান্তৰ শিবিৰে শিবিৰে গৈ কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ৰ চিকিৎসাকৰ্মীয়ে স্বাস্থ্য পৰীক্ষা কৰিছে, লগতে ঔষধ পাতিও দিছে। বানৰ এই সময়ছোৱাত প্ৰায় দেখা দিছে জ্বৰ, চৰ্দি, কাহ, ডায়েৰিয়া সদৃশ বিভিন্ন ৰোগে বানাক্ৰান্তৰ স্বাস্থ্য সুৰক্ষিত ৰাখিবলৈ তৎপৰ স্বাস্থ্য বিভাগ। দক্ষিণ হালমৰা মানকাছৰ জিলাৰ বহুকেইটা অঞ্চল বানৰ কবলত, বিশেষকৈ মানকাছৰ সমষ্টিৰ পুৰাণ
হুকসর গুটাবাড়ি হাজিরাহাট মলাখোয়া আর মালির আলগা গাঁও পঞ্চায়েতের প্রায় অর্ধ শতাধিক গাঁও বানের কবলত পড়েছে। গাঁও সমূহত হাহাকার অবস্থা, সম্পূর্ণরূপে জলমগ্ন হয়ে পড়েছে কৃষিপথার, যার বাবে খাদ্য সংকটত এটা পশুধনও ইতিমধ্যে জলমগ্ন হয়ে পড়েছে। পরাণ হুকসরের পর ফুলেরসর সংযোগী মূল পথসা বর্তমান বানপীড়িত রাইজের মাজত হাহাকার পরিস্থিতির উদ্ভব হয়েছে। এতালে জেলা প্রশাসনে কোনো ধরনের ব্যবস্থা গ্রহণ নকরার অভিযোগ, স্থানীয় রাইজে বানের কবলত পড়া অঞ্চলসমূহ সাহায্য প্রদানের দাবি জানাইছে জেলা প্রশাসন। সোনাপুরের রিগারু জারিকুচিত বানাক্রান্তর মাজত খাদ্য সামগ্রী বিতরণ লায়ন্স ক্লাবের একাংশ বিষয়ববীয়াক লগত লৈ বানাক্রান্ত সকলক খাদ্য সামগ্রী বিতরণ করলে পরিবহন বিষয়া গৌতম দাস। শিবসাগর দিচাং দিরৈ নদীর বাহনী পানির তাণ্ডব চলিছে। দিচাং নদীর বাহনী পানিয়ে দেওবাড়ী শিবসাগর বেদবাড়ী বরপাত্র গুহাই গাঁত অভিজিৎ চাংমাই তাত পানি টুটি যার ফলত থলিল সমাধি ঘটিল। অভিজিৎ চাংমাই নামের লোকজনে বজার করে বানত প্লাবিত পথে ঘরলৈ খোজকাঢ়ি গৈ থকা অবস্থাতে উটি যায়। কাজিরঙা রাষ্ট্রীয় উদ্যানের অপরিবর্তিত বান পরিস্থিতি বর্তমানে জলমগ্ন হয়ে আছে। প্রায় 69টা বন শিবির বছরটির দ্বিতীয় বানত কাজিরঙার মৃত্যু ঘটিছে ছটা গড় পোয়ালির, বানত মৃত্যু ঘটিছে 93টা পহুর। কাজিরঙা রাষ্ট্রীয় উদ্যানের এই পর্যন্ত বানর মৃত্যু ঘটিছে 125টা বন্যপ্রাণী, বাহনের কুন্দাতে মৃত্যু ঘটিছে 2টা পহুর। ইপিনে জলমগ্ন কাজিরঙার জীবন্তে উদ্ধার হয়েছে 96টা বন্যপ্রাণী। বান বিভীষিকার মাজতে কাজিরঙার বন্যপ্রাণী সুরক্ষার দিনে নিশা সষ্টম হয়ে আছে বনকর্মী, কিয়নো কাজিরঙার বানর সুযোগ লো বন্যপ্রাণী নিধন করে চোরাং শিকারী। তিনিচুকীয়া জেলার বান কিছু হ্রাস পাইছে ঠিকই, কিন্তু অন্ত পড়া নাই বানাক্রান্তর দুঃখ দুর্দশা। তিনিচুকীয়া জেলার গরমজান এরাহুটি গাঁর মাজত রাইজর হাহাকার, দেওবাৰে তিনিচুকীয়ার বানপীড়িত অঞ্চল পরিদর্শন করলে মন্ত্রী সঞ্জয় কিষাণে, লগতে বানাক্রান্ত সকলের অভাব অভিযোগবোৰৰো বুজ লোলে। গুৱাহাটী মহানগরীর জঘন্য ধর্ষণ কাণ্ড 37 বছরের লম্পটর কামনার বলি হয়েছে এগারী 12 বছরীয় কিশোরী। কটহাবার এর 4 নম্বর মসজিদের সমীপতে ঘটনাটো আমজাদ আলী নামের লম্পটে শনিবার দিনের ভাগত ঘর কোনো নথকার সুযোগত কিশোরীগীক ধর্ষণ করার অভিযোগ, ধৃত আমজাদ আলীক গ্রেপ্তার করেছে গড়চুকারক্ষী। চারিদার আরক্ষী থানার অন্তর্গত বালিপাড়ার ঢেকেরি গাঁত লজ্জাজনক ঘটনায় এটি দেবশিশু খুড়াকে ধর্ষণ করা অভিযোগক লৈ টোলপার শনিবারে ইকবাল বাহার নামের লম্পত খুড়াকে এই অপকর্ম সংঘটিত করার অভিযোগ, ইতিমধ্যে লম্পটো গ্রেপ্তার করেছে চারিদার আরক্ষী। গোয়ালপাড়া নিউ লাইফ ফাউন্ডেশন যুবকক তাত মরিয়াই মরিয়াই হত্যা করার অভিযোগের ঘটনাক লৈ জড়িত ছজনক গ্রেপ্তার করে সোধা পোছা অব্যাহত রাখিছে। বিগত 4 জুনত মেঘালয়ের নিকসাম সেং আমারাক নামের এজন যুবকক হত্যা করা হয়েছিল নিচামুক্তি কেন্দ্রটির ভিতরতে। গোয়ালপাড়ার আরক্ষীর তদন্ত সিসিটিভি ধরা পড়েছে। নিচামুক্তি কেন্দ্রটির কর্মচারী আর কেজনমান যুবকে রদেরে কেন মরিয়াই মরিয়াই হত্যা করেছিল যুবকজনক। যুবকজনক পরিকল্পিতভাবে হত্যা করা ঘটনা আত্মহত্যার রূপ দিয়ার চেষ্টা করে নিচামুক্তি কেন্দ্রটির কর্তৃপক্ষই একজন রূপ দিবলে বিচারিছিল। ইতিমধ্যে আরক্ষী গ্রেপ্তার করে জেল হাজতলে প্রেরণ করেছে ছজন অভিযুক্ত। গুৱাহাটীৰ সক্রিয় ড্রাগস সরবরাহকারী চক্র গুৱাহাটীত শেয়ার ট্যাক্সিত চলন্ত অবস্থাতে ড্রাগস বিক্রি হয়। এসওজিৰ গড়চুক আরক্ষীর অভিযানের পিছতে পোহরলে আহিছে ভয়ঙ্কর কথা। বিশেষ গুৱাহাটীৰ 27 নম্বর রাষ্ট্রীয় ঘাইপথত ড্রাগস সরবরাহকারী চক্রে চলা আহিছে ভয়ঙ্কর বেপার। শনিবার নিশা গড়চুক চারিআলিত এখন শেয়ার ট্যাক্সির 40টা ড্রাগস ভর্তি কন্টেইনার জব্দ করলে এসওজি আর গড়চুক আরক্ষীর অভিযানত জব্দ করেছে ড্রাগসখিনি। অতি কৌশলে গাড়িখনের ভিতর লুকায় আনা হয়েছিল ড্রাগসখিনি। সরবরাহকারী তথা বাহনের চালক হাজুর আনোয়ার আলী গ্রেপ্তার করেছে গড়চুক আরক্ষীয়ে জেরা করে আছে। তামোলপুর গোরেশ্বর ঔগুড়ীত এজন ড্রাগস সরবরাহকারীক আটক। 13টা ড্রাগস ভর্তি কন্টেইনারের সঙ্গে ঔগুড়ী চক বজারত রাইজে আটক করেছে সরবরাহকারীটক। ধৃত ড্রাগস সরবরাহকারী রৌমারী গাঁর কাজিমুদ্দিন আলী। নাগালেন্ড সীমান্ত দাহরিজানত প্রজেক্ট নবারু নামের বেসরকারী সংস্থাটো দুলমিছে তলা। অবৈধ ড্রাগস সেবন আর যোগানের সঙ্গে জড়িত থাকার অভিযোগত বোকাজান মহকুমা প্রশাসনে তলা লগালে। স্থানীয় লোকের অভিযোগের ভিত্তিত প্রজেক্ট নবারু নামের বেসরকারী সংস্থাটো খটখটি আরক্ষী অভিযান করে 20 জনের অধিক ড্রাগস আসক্ত যুবকক ড্রাগস সেবন করে থাকা হাতেলুতে ধরা পেলালে। সংস্থাটোর প্রকল্প সঞ্চালক রমজান আলীক আটক করেছে। নামনিং বাজারত সংঘটিত হয়েছে চুরিকাণ্ড। নিউধর জুয়েলারি স্বত্বাধিকারী সুবীর ধরর ঘর কোনো নথকার সুযোগ লো চুরে লুটি লৈ গৈছে সোণর অলংকার নগদ ধন প্রায় 4 লাখ টাকা। মহানগরীর জয়ানগরত মুক্তি করা হয়েছে একিউপ্রোব ডায়গনোসিস নামের একটা হেলথ কেয়ার সেন্টার। হাইলাকান্দির পিছত গুৱাহাটীত খোলা হয়েছে এই ডায়গনোস্টিক সেন্টারটি। সকল ধরনের তেজকে ধরে বিভিন্ন নমুনা তেজর পরীক্ষা করার সকলখিনি সা সুবিধা উপলব্ধ হব। অভিনেত্রী অমৃতা গগৈ আনুষ্ঠানিকভাবে মুক্তি করলে। শিবসাগরের শিক্ষক হত্যাকাণ্ডক লো অব্যাহত আছে চাঞ্চল্য। শনিবার শিবসাগর চাহ বিকাশ একাডেমির অধ্যক্ষ রাজেশ বাবুক এজন উদণ্ড ছাত্রে চুরিয়ে হানিকুচি হত্যা করেছিল। শিবসাগর অসামরিক চিকিৎসালয়ত মরণোত্তর পরীক্ষা সম্পন্ন করার পিছতে শিক্ষকজনের নশ্বর দেহত অন্তিম শ্রদ্ধা জানালে সহকর্মীসকলে আর ছাত্রছাত্রী। অধ্যক্ষ রাজেশ বাবুর নশ্বর দেহত অন্তিম শ্রদ্ধা জানার পিছতে অন্ধ্রপ্রদেশ নিয়ার ব্যবস্থা করা হল। নশ্বর দেহ
ডিব্ৰুগড় বিমানবন্দৰৰ পৰা বিমানেৰে মৃতদেহ অন্ধ্ৰপ্ৰদেশলৈ যোৱাৰ ব্যৱস্থা কৰিলে কৰ্তৃপক্ষই গুৱাহাটীত একেদিনাই উদ্ধাৰ দ্বিতীয়টো মৃতদেহ বামুনি মৈদামত উদ্যোগীক পামত উদ্ধাৰ কৰা হ'ল মৃতদেহ শ্যামল দে নামৰ ব্যৱসায় ব্যক্তিজনক উদ্যোগীক পামৰ কৰ্মৰত আছিল ৱেল্ডাৰ ৰূপে ব্যক্তিজন উদ্যোগীক পামৰ প্ৰতিষ্ঠানত বিগত দুবছৰে ৱেল্ডাৰ ৰূপে কৰ্মৰত ব্যক্তিজন উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ মৃত্যুক সাৱটি লোৱাৰ সন্দেহ কৰা হৈছে আৰক্ষী তদন্ত বাম বিভীষিকাৰ মাজতে বিহালীত বলিছে উপনিৰ্বাচনৰ বঁটা বিজেপি প্ৰাৰ্থিত্ব কেন্দ্ৰিক চলিছে সাংসদ ৰঞ্জিত দত্ত আৰু মুখ্যমন্ত্ৰী ঘনিষ্ঠ পল্লৱ লোচন দাসৰ মাজত কিছু সংঘাত বৰপেটা ৰোডৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা শিমলাগুৰিত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দপদপাই জ্বলি উঠিল এখন মাৰুতি বাহন শিশুসহ দুগৰাকী মহিলাৰ কথমপি প্ৰাণৰক্ষা কৰিছে মৰিগাঁও লাহৰিঘাটত যাবৰ ক্ষমা কৰিব জৰিবৰ গাঁৱত এখন ইটাপতি ট্ৰাক দুৰ্ঘটনাত পতিত হৈছে ৰাস্তাৰ কাষত ৰখাই থোৱা অৱস্থাতে পথৰ মাটি খহি বাগৰি পৰে বানৰ মাজত নগাঁৱৰ কণ্ডলীৰ কাফিতলী বামুন গাঁৱত বন্যহাঁচীৰ উপদ্ৰৱ বনহৰীয়া হাতীয়ে পকী দেৱাল ঘৰৰ ভাঙি ভঁৰালৰ ধান খাই উপদ্ৰৱ চলাইছে দৃশ্যবদ্ধ কেমেৰাত আনহাতে কঠীয়াতলী গৰুবন্ধাটো অন্য ঠাইত বন্যহস্তীৰ এক তাণ্ডৱ দেখিবলৈ পোৱা গ'ল চি চি টিভিৰ ভিডিঅ'ত আবদ্ধ বন্যহস্তীৰ মুক্ত বিচৰণৰ দৃশ্য উপদ্ৰৱত আতংকিত হৈ পৰিছে অঞ্চলবাসী তেজপুৰত বনৰীয়া মহৰ সন্ত্ৰাস তেজপুৰ চহৰৰ কুমাৰগাঁও পুনৰ বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে চাৰিজনকৈ লোক ৰবীন নামৰ লোকগৰাকী চিকিৎসাধীন হ'বলগীয়া হৈছে মহৰ আতংক বাক্সাৰ মৌ বিশ্ব বজাৰলৈ নিয়াৰ এটা প্ৰয়াস বাগানপাৰাৰ আবাদাৰী কৃষক উৎপাদক কোম্পানী লিমিটেডে বাক্সাৰ থলুৱা কৃষকে উৎপাদন কৰা মৌৰক সুন্দৰকৈ পেকেজিঙৰ ব্যৱস্থা কৰি বজাৰ দখলৰ ব্যৱস্থা কৰিছে এফ চিটোৱে 1000ৰো অধিক মৌ পালকক সামৰি লৈছে মানৰ সময়তে ৰাজ্যৰ সুৰাসুৰীৰ দাম বাঢ়িছে কেঁচা সামগ্ৰীৰ লগতে বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰী অসমবংগ সীমান্তৱৰ্তী তামাৰহাট গোচাইগাঁৱত শাক পাচলিৰ দাম এতিয়া 70-80 টকা পৰ্যন্ত বাঢ়িছে হাহাকাৰ গ্ৰাহকৰ তামোলপুৰত বন বিভাগৰ গছপুলি ৰোপণ কাৰ্যসূচীৰ সফল সামৰণি তামোলপুৰত 1 জুলাইৰ পৰা 7 জুলাইলৈকে বন মহোৎসৱ পালন কৰা হৈছে বন বিভাগৰ উদ্যোগত প্ৰাত লোক সংগীত সাধক তথা সংগীতশ্ৰী প্ৰভাত শৰ্মাৰ 89 সংখ্যক জন্ম বাৰ্ষিকী প্ৰত্যেক বৰ্ষৰ দৰে এইবেৰিও নিগাজী পামত বাসগৃহত উদযাপন কৰা হ'ল পালন কৰা হ'ল মহানগৰী কটন বিশ্ববিদ্যালয়ৰ ডক্টৰ টিয়া ইনডোৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত হ'ল টাং চুডু চেম্পিয়নশ্বিপ প্ৰতিযোগিতা মুঠ 12খন জিলাই অংশগ্ৰহণ কৰিছে অৱশ্যে বানৰ বাবে অংশগ্ৰহণ কৰিব পৰা নাই বহু জিলাই ৰাজ্যৰ ক্ৰিকেট অনুৰাগীলৈ ভাল খবৰ আহিল দ্বিতীয়বাৰলৈ যিহেতু মহিলা এছিয়া কাপ টি টুৱেণ্টিৰ বাবে টীম ইণ্ডিয়াত স্থান লাভ কৰিলে উমা ছেত্ৰীয়ে ভাৰতৰ প্ৰাক্তন অধিনায়ক কেপ্টেইন কুল এম এছ ধোনীৰ উপজা দিন পালন কৰিলে তেওঁ ফেন্সসকলে টীম ইণ্ডিয়াক 3টাকৈ মুখ্য আই চি চি ট্ৰফি জয়ৰ ক্ষেত্ৰত নেতৃত্ব দিয়া ধোনী 43 বছৰীয়া হ'ল 22 জুলাইৰ পৰা সংসদৰ বাজেট অধিৱেশন 23 জুলাইত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ এইখন হ'ব প্ৰথমখন পূৰ্ণাংগ বাজেট ৰাছিয়াৰ পিছত অষ্ট্ৰেলিয়ালৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বন্ধুত্বপূৰ্ণ সম্পৰ্ক শক্তিশালী কৰাৰ উদ্দেশ্যৰে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচী 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব 41 বছৰৰ পিছত এগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰীয়ে প্ৰথমবাৰৰ বাবে অষ্ট্ৰিয়ালৈ যাব 8 জুলাইৰ পৰা দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিব এই ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ সৈতে আলোচনাত মিলিত হ'ব ৰাছিয়া ভ্ৰমণৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব দেশখনৰ শীৰ্ষ প্ৰতিনিধিৰ সৈতে বিভিন্ন বিষয়ত প্ৰধানমন্ত্ৰী আলোচনা কৰিব মোদী হ'ব প্ৰথমগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰী যিয়ে 41 বছৰৰ অন্তত অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰী মোদীৰ অষ্ট্ৰিয়া চাঞ্চেলাৰ আমন্ত্ৰণ ৰক্ষা কৰি তেওঁ দুদিনীয়া এই ভ্ৰমণসূচী এয়া প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথম অষ্ট্ৰিয়া ভ্ৰমণ হ'ব বাণিজ্যিক চুক্তি দুখন দেশৰ মাজত হ'ব পাৰে আলোচনা হ'ব বিভিন্ন বিষয়ৰ ওপৰত আজি অসম মণিপুৰলৈ আহিব ৰাহুল গান্ধী পুৱা 9 বজাত শিলচৰ উপস্থিত হ'ব ৰাহুল গান্ধী শিলচৰ বিমানবন্দৰৰ পৰা বিমানেৰে মণিপুৰলৈ যাব সাংসদগৰাকী দুপৰীয়া 1 বজাত উপস্থিত হ'ব ইম্ফলত দেওবাৰৰ পৰা আৰম্ভ পুৰী ৰথযাত্ৰা ভক্তি আৰু সাংস্কৃতিক সৌন্দৰ্যৰ উৎসৱ পুৰী ৰথযাত্ৰা দেওবাৰৰ পৰা 19 জুলাইলৈকে অনুষ্ঠিত হ'ব ইতিমধ্যে ৰথযাত্ৰা উপলক্ষে উৰিষ্যাৰ পুৰীত ভিৰ কৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে তিনিচুকীয়াত বানপীড়িতৰ কাষত মন্ত্ৰী সঞ্জয় কিষাণ বানাক্ৰান্তক আগবঢ়ালে সাহায্য তিনিচুকীয়া জিলা গৰমচান এৰাহতি গাঁৱৰ বানাক্ৰান্তৰ খবৰ ল'লে মন্ত্ৰীগৰাকীয়ে কলাকবাৰীৰ বান পৰিস্থিতি পৰ্যবেক্ষণ মুখ্যমন্ত্ৰী অমৃত চন্দ্ৰ ঠাকুৰীয়া কমাৰ্চ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত স্থাপন কৰা আশ্ৰয় শিবিৰত উপস্থিত মুখ্যমন্ত্ৰী বানপীড়িতৰ সৈতে মত বিনিময় কৰিলে হোজাৰ কপিলিনত অঘটন কপিলেট নদীত গা ধুবলৈ গৈ হলিল সমাধি এজন কিশোৰৰ হোজাৰ যমুনা চিতত সংঘটিত হৈছে ঘটনা 3জন বন্ধুৰ সৈতে গা ধুবলৈ নামিছিল কিশোৰ ঢেকিয়াজুলিৰ হিঙৰাৰ কুটামাৰী চৰত আৰক্ষীৰ অভিযানত অস্ত্ৰ শস্ত্ৰৰ সৈতে 4জনক আটক ধৃত মকছিদুল হক আজিজুল হক ইবাদুল হক আৰু আছিকুৰ হক আৰক্ষীৰ অভিযানত ধৃত মকছিদুলৰ ঘৰৰ পৰা এটা পিষ্টল জব্দ কৰা হৈছে লগতে গুলী জুৰিয়াত দিল্লী আৰক্ষীৰ অভিযানত আটক পাৰভেজ মুশ্ৰাফ নামৰ এটা কুখ্যাত চাইবাৰ অপৰাধী মুশ্ৰাফৰ পৰা প্ৰায় 200ৰো অধিক চিম কাৰ্ড দিল্লী আৰক্ষীয়ে জব্দ কৰিছে তেজপুৰত উপদ্ৰৱ চলোৱা মহক ট্ৰাংকুলাইজ কৰা হ'ল অৱশেষত সেউমানিলে বন বিভাগৰ ওচৰত জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপতে ট্ৰাংকুলাইজ কৰা হৈছে এতিয়া গুৱাহাটী চিৰিয়াখানাৰ পৰা অহা পশু চিকিৎসক দলটোৱে নিৰীক্ষণত ৰাখিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233টা বন শিবিৰৰ
69টা বনহিবি আজিও জলমগ্ন হৈ আছে 6টা কৰপলি মৃত্যু ঘটিছে 93টা পহুকে ধৰি 125টা বন্যপ্ৰাণী মৃত্যু ঘটাৰ বিপৰীতে উদ্ধাৰ কৰা হৈছে 96টা বন্যপ্ৰাণী মানকাছৰ আজিও অপৰিৱৰ্তিত মান পৰিস্থিতি জিলা আয়ুক্ত মানকাছৰ বিধায়ক সৰঞ্চল পৰিদৰ্শন কৰিলে দক্ষিণ হালমৰা মানকাছৰ জিলা বানপীড়িত অঞ্চল জলমগ্ন হৈছে প্ৰায় 50টা অধিক মানকাছৰ সমষ্টিৰ হুকছৰ গোটাবাৰী হাজৰাহাট হিকুমাৰা মলাখোৱা আৰু বিভিন্ন ঠাইত অৰ্ধশতাধিক গাঁও বানৰ কবলত পৰিছে বিধায়কৰ দলে লগতে চক্ৰবিষয়া আয়ুক্তৰ সৈতে পৰিদৰ্শন কৰিলে বানপীড়িত অঞ্চল হাজৰ বৰহাৰ দিয়াৰ ব্ৰহ্মপুত্ৰৰ সৈতে দুখন ইঞ্জিনযুক্ত নাও আৰু এখন SDR-4 স্পীড বটেৰে বনৰীয়া হাতীখেদাৰ চেষ্টা কৰিছে বন বিভাগে গুলী আৰু বম ফুটাই হাতীখেদাৰ চেষ্টা কৰিছে আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তৰ কাষত একাংশ সুহৃদবান ব্যক্তি কলিয়াবৰ তিনিআলি শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰা বানাক্ৰান্ত খাদ্য যোগান ধৰিছে প্ৰাঞ্জিত কলিয়াবৰৰ যুৱক প্ৰাঞ্জিত হাজৰিকাই শিক্ষা বিভাগৰ বিৰুদ্ধে খুব উচ্চাৰিছে আছুৱে এবাৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰা বহু টেঙামিঠা পালো বুলি মন্তব্য কৰিছে আছু উপদেষ্টা হোমোজল ভট্টাচাৰ্য উপাচাৰ্য পৰ্যায়ৰ এজন ব্যক্তিক মুৰব্বী হিচাপে লৈ স্বতন্ত্ৰভাৱে ৰাজ্যিক বোৰ্ড গঠনৰ ঘোষণা আৱৰ্জনা আৰু মেটেকাই বিপদ মাতিছে নগাঁৱলৈ মেটেকাৰ বাবে নগাঁও পুৰণি গুদাম আৰু তেলিয়াগা আৰু বিভিন্ন স্থানত আৱদ্ধ হৈ পৰিছে কলং নৈখন যাৰ ফলত প্লাবিত হৈছে কলংপৰীয়া অঞ্চল কিন্তু এই ক্ষেত্ৰত নীৰৱ দৰ্শক প্ৰশাসন সংশ্লিষ্ট কৰ্তৃপক্ষ ডিম অঞ্চলত অপৰিৱৰ্তিত বান পৰিস্থিতি দেওবাৰে ডিমৰ সমষ্টিৰ বান পৰিস্থিতি নিৰীক্ষণ কৰোঁতে কথমপি দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিলে গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া টুলুঙা নাওত উঠিতেই পানী সোমাই পানীৰে ভৰ্তি হৈ পৰে ৰাজ্যৰ বানপানীৰ বিভীষিকাৰ মাজতে গোৱালপাৰা জিলাৰ পুথিমাৰী জগন্নাথপাৰাত দেখা গ'ল একৰুণ দৃশ্য মৃতদেহ হটকাৰ বাবে একোবুকু পানীত হাঙি যাবলগীয়া হৈছে লৈ মৃতদেহ কাজিৰঙাত মন্ত্ৰী কেশৱ মহন্ত কলিয়াবৰ সীমান্তৰ বাগৰি ৰাষ্ট্ৰীয় উদ্যান প্ৰাথমিক বিদ্যালয় শিবিৰত থকা বানাক্ৰান্ত ৰাইজৰ অভাৱ অভিযোগৰ বুজ লৈছে মন্ত্ৰীগৰাকীয়ে মংগলদৈ জলসম্পদ মন্ত্ৰী বিজু হাজৰিকা দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ লগতে জিলাখনৰ বিভিন্ন বিভাগৰ বিষয়ববীয়াৰ সৈতে আলোচনা মিলিত হয় গেৰিমাৰী মোৱামাৰী অঞ্চলৰ বান অঞ্চল পৰিদৰ্শন কৰে কাজিৰঙাত আনহাতে মন্ত্ৰী জয়ন্তমল্ল বৰুৱা কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশা কৰ্তব্য সম্পাদন কৰি থকা বনকৰ্মী পৰিবহণ বিভাগৰ কৰ্মচাৰীৰ সৈতে মত বিনিময় কৰে ধেমাজি ৰাজ্যসভাৰ সাংসদ ধেমাজিত অজিত কুমাৰ ভূঞা উপস্থিত হ'ল প্ৰেছ ক্লাবত অনুষ্ঠিত মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ নপুৰণি সতীৰ্থ সন্মিলনৰ মুকলি সভাত ভাগ লয় অসমৰ বান সমস্যাক লৈ সৰব অজিত ভূঞা বানপানীকে লৈ ৰাজনীতি কৰিছে বুলি মন্তব্য অসম চৰকাৰৰ বিৰুদ্ধে অভিযোগ টকা পইচা থকাৰ পিছতো কেৱল বাৰিষা মথাউৰিয়ে মন্ত্ৰী বিধায়কে ঘূৰি ফুৰাৰ তেওঁ কথা উল্লেখ কৰিছে